সেইটো তেনেকুৱা কথাই নহয়। বিজেপিলৈ মই আগতেও কৈছোঁ, যোৱাকালিও মোক দুই এজনে সুধিছে যে আপুনি এনেকুৱা ধৰণৰ, তেনেকুৱা ধৰণৰ কোনো মনোভাৱ নাই। মই আগতেও কৈছোঁ বিজেপিলৈ যোৱাৰ কোনো প্ৰয়োজনে নাই। মই বিধায়িকা হৈছোঁ, কংগ্ৰেছ দলৰ পৰা বিধায়িকা হৈছোঁ, আৰু মই আগতেও কৈছোঁ কংগ্ৰেছৰ পৰা বিধায়িকা হোৱাৰ পিছত এগৰাকী বিধায়িকা হিচাপে এটা সমষ্টিত কাম কৰিব লাগে। গতিকে মই যদি বেলেগলৈ যাওঁ একেইটো কাম কৰিব লাগিব, তাত আকৌ দল বাগৰাৰ কি থাকিব? যিখিনিয়ে দল বাগৰিছে বা বিজেপিমুখী হৈছে তেওঁলোকৰ নিজৰ পাৰ্চনেল কিবা স্বাৰ্থ থাকিব লাগিব আৰু সেইকাৰণে তেওঁলোকে গৈছে। মোৰ তেনেকুৱা কোনো পাৰ্চনেল কোনো স্বাৰ্থ নাই। মই দলৰ কাৰণে মোৰ এটা ইমান ডাঙৰ চাকৰি থকা অৱস্থাত মই বাদ দি পেলাই মই কংগ্ৰেছ দলত মানে কংগ্ৰেছ দলৰ পৰা মই বিধায়িকা হ'লোঁ। সেইকাৰণে কৈছোঁ যে মোৰ তেনেকুৱা ধৰণৰ কোনো অভিপ্ৰায় নাই। এইবোৰ মুখ্য কথা উলিয়াই থাকে, তেওঁলোকে কৈয়ে থাকে।